আজি এই কারণে বিজয় উৎসব পাতিছো যে প্রথমবারের কারণে এজন অহংকারী প্রধানমন্ত্রীর অহংকারের অধঃপতন ঘটিছে। তেওঁৰ যিটো অহংকার আর তেওঁৰ যিটো কৃষক বিরোধী চরিত্র আর তেওঁৰ যিটো বনী কোৱাৰ সপক্ষে যিটো সিদ্ধান্ত, সেই সিদ্ধান্ত আজি গোটেই ভারতবর্ষের মানুষ দেখা পাইছে। আর সেই কারণে আমি ভারতবর্ষের মানুষক আজি আমি অভিনন্দন জানাইছো, আমার কৃষকসকলক অভিনন্দন জানাইছো। অসমৰ প্রায় 60 গৰাকী কৃষক গৈ ভারতবর্ষের এই আন্দোলনত যোগদান কৰিছিল, আমি তেখেতসকলকো অভিনন্দন জানাইছো। প্রায় 1.5 বছৰীয়া নেৰানেপেৰা কৃষকসকলৰ আন্দোলন সদনৰ মজিয়াত আমাৰ নেতা ৰাহুল গান্ধী আৰু বিৰোধী দলসমূহৰ ঐক্যবদ্ধ সংগ্ৰাম আৰু কৃষকসকলৰ নিজৰ জীৱনৰ প্ৰায় 700 গৰাকী কৃষকৰ বলিদান, তাৰ বিনিময়ত আজি শাসক পক্ষই বিজেপি নেতৃত্বাধীন চৰকাৰে মোদী ডাঙৰীয়াই সমগ্ৰ দেশবাসীৰ ওচৰত ক্ষমা খুজিবলৈ বাধ্য হ'ল। মোদী ডাঙৰীয়াই দেশবাসীৰ ওচৰত বাৰম্বাৰ ক্ষমা খুজি এই কথা প্ৰমাণ কৰিলে যে তেখেতে যে এটা মহাপাপ কৰিছিলে, তেখেতে যে ভাৰতবৰ্ষৰ কৃষকসকলৰ বিৰুদ্ধে বণিক গোষ্ঠীৰ স্বাৰ্থত যে সিদ্ধান্ত লৈছিলে, সেই কথা তেখেতে নিজে ক্ষমা খুজি পেলাই আজি প্ৰমাণ কৰিছে। গতিকে এইটো শাসকৰ যি অহংকাৰ, মোদী ডাঙৰীয়াৰ যিটো অভিমান, সেই অহংকাৰ আৰু অভিমানৰ পতন ঘটিছে। ভাৰতবৰ্ষৰ কৃষক আমাৰ অন্নদাতাসকলৰ জয় হৈছে আৰু এই ক্ষেত্ৰত আমাৰ নেতা ৰাহুল গান্ধী আৰু আমাৰ সদনৰ মজিয়াত থকা সাংসদসকল আৰু সমগ্ৰ ভাৰতবৰ্ষতে কংগ্ৰেছ দল আৰু বিৰোধী ৰাজনৈতিক দলসমূহে এই আন্দোলনলৈ যি গণতান্ত্ৰিক আৰু নৈতিক সমৰ্থন আগবঢ়াইছিল, আজি সেই সমৰ্থনত আজি গণতন্ত্ৰৰ বিজয় হৈছে। যদিও এতিয়াও আমি মোদী ডাঙৰীয়াক 100% বিশ্বাস কৰিব পৰা নাই, কাৰণ তেওঁ মাত্ৰ ঘোষণা কৰিছে। মোদী ডাঙৰীয়াৰ প্ৰত্যেকটো ঘোষণাই যোৱা সময়ছোৱাত অসাৰ বুলি পৰিগণিত হৈছে। এতিয়াও MSP সম্পৰ্কত, মিনিমাম ছাপৰ্ট প্ৰাইচ সম্পৰ্কত চূড়ান্ত সিদ্ধান্ত চৰকাৰে ঘোষণা কৰা নাই। 700 গৰাকী শ্বহীদলৈ তেওঁলোকে কি ধৰণে সাহায্য যোগান ধৰিব এই সম্পৰ্কতো কোনো সিদ্ধান্ত চৰকাৰে জনোৱা নাই। যেতিয়ালৈকে সংসদৰ মজিয়াত এই চৰকাৰে আইন তিনিখন প্ৰত্যাৱৰ্তনৰ ক্ষেত্ৰত, আইন তিনিখন বাতিল কৰাৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত নলয়, কৃষকসকলে আন্দোলন কৰি থাকিম বুলি কৈছে। আৰু আমি কংগ্ৰেছ দলে তথা বিৰোধী দলসমূহে আমি সমৰ্থন জনাই যাওঁ।